So hey guys, welcome back to my new vlog. আৰু আপোনালোকে সাগে থাম্বনেল আৰু টাইটেল দেখিবলৈ গমে পাইছে যে মই আজি কি ভক্ষণ কৰিব কাৰণে গৈ আছো তো গটিকে আজি একদম পুৰা স্পেশাল বহুত মানে অসমীয়া বিলাকৰ এটা আবেগ বুলি ক'ব লাগিব ঠিক আছে আৰু হেতু হল গাইস পন্তিয়া ভাত কিছুমানে জকৰা ভাত বুলি কয় কিছুমানে ঠাণ্ডা ভাত বুলি কয় বিভিন্ন ধৰণৰ জায়গাত বিভিন্ন ধৰণৰ নাম বুলি কয় কিন্তু আমাৰ ভাষাত আমি কওঁ পন্তিয়া ভাত আৰু জকৰা ভাত ঠিক আছে তো গটিকে এতিয়া সেই বস্তুটো খাম ধুনিয়াকে পুৰা সেটআপ পুৰা ৰেডি আছে আপোনাক সেটআপটো দেখাই আছো ঠিক আছে তো গটিকে ধুনিয়াকে খাই পেলাই আপোনাক দেখুৱাই আছো ৰিভিউটো দি আছো কেনেকুৱা লাগে ঠিক আছে আৰু কেনেদৰে আপোনালোকে খাব পাৰে সেইখিনি বস্তু আপোনাক দেখুৱাই আছো তো গটিকে বলক বেছি দেৰি নকৰো পুৰা ভোক লাগি আছে ঠিক আছে আৰু দেখিছেনে গাইস মোৰ পুৰা গোটেইখিনি বস্তু ৰেডি কৰিছো ঠিক আছে ইয়াতে এটা শাক ভাজি আছে ঠিক আছে আৰু বাকি এটো আপোনাৰ কন্ডিশনে বনাইছিলে বইল কৰিটো মানে এনেকে ভাঙি পেলাই গুড়া কৰি পেলাই বনাইছিলে আৰু বাকি এপিনে আছে কণী ভাজি আৰু বাকি আলু নেচেৰা আৰু লগতে আপোনাৰ আছে ভাত কেলা ভাজি ঠিক আছে আৰু বাকি এপিনে পন্তা ভাত ধুনিয়াকে কালি তিয়াই থোৱা আৰু বাকি ইয়াতে পিয়াজ আছে মিঠাতেল আছে নিমখ আছে ধুনিয়াকে আৰু বাকি ইপিনে লৈছো নেমু টেঙা পিয়াজ আৰু মান ধুনিয়া দুখিলা মান আৰু বাকি ইপিনে আছে আদা আৰু ইপিনে জ্বলা ঠিক আছে তো গটিকে এটা খাম ধুনিয়াকে আৰু এটা বস্তু এটা আছে আপোনাক দেখুৱাই আছো ঠিক আছে এইটো দেখিছেনে ইয়াত ধুনিয়াকে কেমেৰাটো পুৰা অলমাই ৰাখিছো ঠিক আছে সেটআপ দেখিছেনে তাৰমানে আপোনালোকে যাতে ওপৰৰ পৰা ক্লিপ দেখা পায় তো সেইটো কাৰণে ধুনিয়াকে সেটআপ এটা বনাই লৈছো ঠিক আছে জুগাৰ তো বলক গাইস তেনেহলে এটা ষ্টাৰ্ট কৰো ধুনিয়াকে নেকি মকটো লৈ লৈছো লাগিব পাৰে এক্সট্ৰাকে সেইটো কাৰণে অসৰত ৰাখি থোৱাটো ভাল তো let's start তো আৰু আপোনালোকে কোনে কোনে এই পন্তা ভাত খাই ভাল পায় মোক জনাব দেই ঠিক আছে একদম কমেন্ট সেকশনত জনাব নাপাহৰিব আৰু যদি আপোনালোকৰ লুভ লাগিছে হেতু আপোনালোকে কমেন্ট সেকশনত জনাব ধুনিয়াকে অকনমান পানী লৈ লও আৰু পন্তা ভাতটো আপোনাৰ ৰাতিপুৱাতকে যদি আপোনালোকে ৰাতি ভিজাই থৈ দিয়ে তেনেহলে বহুত বেছি ভাল আৰু ঠিক আছে নেমুটো ধুনিয়াকে চেপি লম এটা টেঙা টেঙা ফিল এটা আহিলে ভাল লাগে ঠিক আছে আৰু যিখিনি কাটি থোৱা মান ধুনিয়া আছিল এই মান ধুনিয়াখিনি ধুনিয়াকে ইয়াতে বঢ়িয়াকে হাৰি লম ঠিক আছে অকণমান পানী দিব লাগিব পানীটো কম হৈ আছে মোৰ সো মান ধুনিয়াখিনি ধুনিয়াকে সানি লৈছো ইয়াতে ভাতৰ লগত গুটিখিনি একেলগে কি ফিল গাইস কি ফিল সঁচা কৈছো যোনে যোনে ভাল পায় আচলতে এই পন্তা ভাত সিহঁতে ভালকে বুজি পাব ঠিক আছে ইয়াৰ যিটো টেষ্ট সেই টেষ্টটো কেনেকুৱা হয় ঠিক আছে নেমুৰ ফ্লেভাৰটো খুব ধুনীয়াকৈ আহিছে আৰু অকণমান নেমু চাপি লম ধুনীয়াকৈ আৰু পন্তা ভাত সদায় আপোনালোকে মানে ভাজি লগত খাব ঠিক আছে বা মাছ ভাজি যদি আপোনাৰ পিটিকা থাকে সৰি কি কয় এইটো যদি আপোনাৰ মাছ পুৰা থাকে মাছ পুৰা লগত বহুতে বেছি ধুনীয়া অমলেট এটা থাকিলে ভাল অমলেটটো কিন্তু মই অমলেট কৰি ভাল নাপাওঁ মই ভুজিয়া খাই বহুত বেছি ভাল পাওঁ তো গতিকে মই ভুজিয়া লৈছোঁ আপোনালোকে যদি অমলেট খায় অমলেট লৈ পেলাই খাব পাৰে ঠিক আছে তো গতিকে আপোনালোকে এনেকুৱা ধৰণৰ বস্তু লৈ পেলাই খাব আৰু বহুত বেছি বস্তু দৰকাৰ নাই এইকেইটা বস্তু হ'লে আপোনাক খুব ধুনীয়াকৈ খাব পাৰি আৰু তো আদা এটা বস্তু ভাবি গৈছোঁ গাইছ জ্বলা জ্বলাটো ধুনীয়াকৈ সানি লৈছোঁ পুৰা ফিলিং জ্বলা গাইছ বহুত ধুনীয়া গোন্ধ এটা আহিছে ঠিক আছে বেলেগ ধৰণৰ গোন্ধ আলু ভাজি আদাটো অপচনেল গাইছ ঠিক আছে আদাটো আপোনালোকে খাব পাৰে নাখাব পাৰে মই ভাল পাওঁ কাৰণে আদাটো লৈছোঁ আচলতে আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে ল'ব পাৰে নল'ব পাৰে পন্তা ভাতৰ লগত এখন ড্ৰাইভ মানে ভাজি এখন থাকাটো একেবাৰে জৰুৰী হৈছে নহ'লে আপোনালোকে পন্তা ভাতৰ যিটো ফিল
সেই ফিলটো নাপাব গাইজ ঠিক আছে মই ভুজিয়াটো খাব পাৰিছিলোঁ আৰু গাছ আপোনালোকে জানে নে নাজানো কিন্তু পন্তা ভাতত বহুতখিনি উপকাৰিতা আছে কি উপকাৰিতা আছে মই নাজানো কিন্তু উপকাৰিতা বহুত বেছি আছে ঠিক আছে এইটো হ'ল আপোনাৰ ভুজিয়া পন্তা ভাতত আপোনালোকে কেঁচা পিঁয়াজটো একদম ল'বই চিয়ৰ ঠিক আছে কেঁচা পিঁয়াজ দি মানে কি হ'ল এই যিটো পন্তা ভাতৰ যিটো টেষ্ট সেই টেষ্টটো মানে দুগুণ বঢ়াই দিয়ে সেনেকৈ মই বিশ্বাস কৰোঁ দেই আৰু কোনে কোনে এনেকৈ কাঁহীখন লৈ পেলাই শেষৰখিনি খাই ভাল পায় মোক জনাব দেই বেলেগ দিনা আপোনালোকে খাই নে নাখায় নাজানো কিন্তু আপোনালোকে যিদিনাখন পন্তা ভাত খাব সেইদিনাখন কিন্তু আপোনালোকে এনেকৈ ৰৈ যোৱা পানীখিনি খাবই খাব নহ'লে একদম পূৰা এইটো বহুত ডাঙৰ বস্তু এটা আপোনালোকে মিছ কৰি দিব ঠিক আছে তো অলমষ্ট শেষ মোৰ নেমু টেঙাটো ধুনীয়াকৈ চেপি লওঁ অকণমান ইয়াতে পানী লৈ লৈছোঁ এইখিনি খাই দিওঁ এতিয়া তো ভাজিখিনি খাই দিওঁ একেবাৰে শেষ কৰি দিওঁ আল্টিমেট হয়তো ঠিক আছে এতিয়া খাব মন নাই আৰু পিছত খাম লগা হ'লে তো গোটেইখিনি শেষ জ্বলাকেইটা ধুনীয়াকৈ থৈ দিওঁ ধুনীয়াকৈ হৈ গ'ল তো গতিকে এইটোৱে আছিলে আজি সৰুকৈ এটা ভিডিঅ' তো কেনেকুৱা পালে গাইজ প্লিজ জনাব যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু যদি মোক ফ'ল' কৰিছে ইনষ্টাগ্ৰাম ফেচবুকত ফ'ল' কৰিব পাৰে নহ'লে গাইজ কিছুদিন ৰখিব লাগিব লগ পাম অন্য এটা ফ্ৰেছ ইণ্টাৰেষ্টিং তেতিয়ালৈকে ষ্টে হেপী ষ্টে ফিট গাইজ বাই বাই আৰু আপোনালোকক খাওক ঠিক আছে এইখিনিতো মানে কি হ'ল আজি এইটো ঘৰতে আছে ন তো গতিকে আৰামছে আপোনালোকে পন্তা ভাত খাব পাৰে ধুনীয়াকৈ ৰাতি তিয়াই থৈ দিব যিখিনি মানে ৰৈ যোৱা ভাত তিয়াই থৈ দিব আৰু লগতে খাওক আৰু এক্সপিৰিয়েঞ্চটো আপোনালোকে মোক জনাওক ঠিক আছে কেনেকুৱা লাগে